নমস্কাৰ। এটা অতি গুৰুত্বপূৰ্ণ বিষয়ত আলোচনা কৰিবলৈ আমাৰ সৈতে আজি উপস্থিত আছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰাক্তন বিধিগুৰু, অসমৰ বিশিষ্ট আইনজ্ঞ, অসম চৰকাৰৰ প্ৰাক্তন মহাধিবক্তা ৰমেশ চন্দ্ৰ বৰপাত্ৰগোহাঁই। তেখেতৰ সৈতে আমি আলোচনা কৰিবলৈ লৈছোঁ শেহতীয়াকৈ উচ্চতম ন্যায়ালয়ে যি আৰ্থিকভাৱে দুৰ্বল শ্ৰেণীৰ বাবে 10% সংৰক্ষণৰ যি পূৰ্বৰ সংবিধানৰ সংশোধনী আছিলে, সেই সংশোধনী বাহাল ৰখাৰ বাবে যি সিদ্ধান্ত গ্ৰহণ কৰিছে, সেই সন্দৰ্ভত আৰু সংৰক্ষণ ব্যৱস্থা সন্দৰ্ভত আমি কিছু কথা জানিবৰ বাবে তেখেতৰ লগত আমি কথা পাতিব বিচাৰিছোঁ। ছাৰ নমস্কাৰ, দূৰদৰ্শনলৈ আপোনাক স্বাগতম জনাইছোঁ। পোনপটীয়াকৈ মই যদি সোধোঁ, এজন সাধাৰণ মানুহৰ ভাষাত উচ্চতম ন্যায়ালয়ে শেহতীয়াকৈ যি ৰায়দান কৰিছে, যি আৰ্থিকভাৱে দুৰ্বল শ্ৰেণীৰ বাবে যি সংৰক্ষণৰ কথা কৈছে, যিটো বাহাল ৰখাৰ কথা কৈছে, এই ৰায়টোনো কি, এই গোটেই কেছটো সন্দৰ্ভত আপুনি যদি অকণমান চমুকৈ আমাৰ দৰ্শকসকলৰ বাবে বুজাই দিয়ে। মূল কথাটো হৈছে 103 নং সংশোধন ভাৰতবৰ্ষৰ সংবিধানত, তাত আমাৰ সংবিধানৰ অনুচ্ছেদ 15, উপ অনুচ্ছেদ 6 আৰু ভাৰতবৰ্ষৰ সংবিধানৰ 16 অনুচ্ছেদ উপ অনুচ্ছেদ 6 দ্বাৰা এই বস্তুটো সিদ্ধান্ত কৰা গ'ল বিভিন্ন আলোচনা বা বিভিন্ন তথ্যৰ ওপৰত ভিত্তি কৰি, যে সমাজৰ অৰ্থনৈতিকভাৱে দুৰ্বল এক শ্ৰেণীৰ নাগৰিক আছে, তেখেতসকল সকলো দিশৰ পৰা অৱহেলিত হৈ আছে, আৰু সেইকাৰণে তেখেতসকলৰ সৰ্বাংগীন উন্নতি কৰিবৰ কাৰণে বিশেষকৈ শিক্ষা আৰু চাকৰি বাকৰি এইবিলাকৰ ক্ষেত্ৰত তেতিয়া সেই সংশোধনৰ দ্বাৰা সেই অধিকাৰটো তেখেতসকলক সাব্যস্ত কৰাৰ কাৰণে সংশোধন কৰি তাক প্ৰতিষ্ঠিত কৰা হ'ল। ইয়াতে দুটা কথা আছে, অন্যবিলাক সংবিধানৰ অনুচ্ছেদৰ দৰে এই অনুচ্ছেদটো বাধ্যতামূলক নহয়। যদি ৰাষ্ট্ৰই বা চৰকাৰে এই কথাটো সিদ্ধান্তলৈ আহে বিভিন্ন তথ্যৰ ভিত্তিত, অৰ্থনৈতিক অন্যান্য চেঞ্চেছ বা ভিত্তিৰ পৰা, যে তেওঁলোকে সমাজত অৰ্থনৈতিকভাৱে দুৰ্বল আৰু সেই শ্ৰেণীক তেওঁলোকে সংৰক্ষণ দিয়াৰ কথাটো তেওঁলোকৰ ওপৰত নিৰ্ভৰ কৰিব, আৰু সেইকাৰণে ভাৰতবৰ্ষত প্ৰত্যেক ৰাজ্যত এই কথাটো কৰ্তৃত্ব দিয়া হ'ল যে তেওঁলোকে যদি বিচাৰে তেতিয়াহ'লে অৰ্থনৈতিকভাৱে দুৰ্বল শ্ৰেণীৰ মানুহক এই সুৰক্ষাটোৰ দ্বাৰা তেওঁলোকৰ সৰ্বাংগীন উন্নতি সাধন, অৰ্থনৈতিক, সামাজিক, শৈক্ষিক উন্নতি সাধনৰ ব্যৱস্থা তাত কৰা হ'ল। এতিয়া এই বিষয়টো লৈ সৰ্বোচ্চ ন্যায়ালয়ত আজি সিদিনা এটা সিদ্ধান্ত হ'ল। 5 জাজৰ যিখন পীঠ আছিলে, বিচাৰপীঠ আছিলে, সেই বিচাৰপীঠত 3 জাজে এই সংবিধানৰ সংশোধনৰ সপক্ষে ক'লে, আৰু 2 বিশেষকৈ মুখ্য ন্যায়াধীশ ললিত চাহাব আৰু অন্য এজনে তাৰ বিপৰীতে কথাটো ক'লে। গতিকে যিহেতু যেনেকেই নহওক লাগিলে আমাৰ সাংবিধানিক ব্যৱস্থা মতে বা ন্যায়ালয়ৰ যিটো ব্যৱস্থা, ন্যায় বিচাৰৰ যিটো ব্যৱস্থা, সেই বিচাৰৰ মতে যিসকলৰ সংখ্যাগৰিষ্ঠতা আছে সেই জাজসকলৰ সিদ্ধান্তই এটা ৰায় হয়, আৰু ভাৰতবৰ্ষৰ সংবিধানৰ অনুচ্ছেদ 141 মতে ই এটা আইনত পৰিণত হয় আৰু ইয়াক সকলোৱে মানি চলিব লগা হয়। এইটোৱে হ'ল মূল আধাৰ। যেতিয়া আমি সংৰক্ষণৰ কথা কওঁ, যেতিয়া চাকৰিৰ ক্ষেত্ৰতে হওক বা নামভৰ্তিৰ ক্ষেত্ৰতে হওক, এই সংৰক্ষণ এটা দীঘলীয়া বিতৰ্কৰ মাজেৰে সদায় সংৰক্ষণক লৈ বিভিন্ন আলোচনা হৈ থাকে, যে বিভিন্ন পক্ষৰ বিভিন্ন মতামত সদায় আমি দেখি আহিছোঁ। এই সংবিধানত এই সংৰক্ষণৰ যিটো প্ৰক্ৰিয়া, যিটো সংৰক্ষণৰ যিটো ক্লজ আছে, যিবিলাক বিভিন্ন ধৰণৰ ক্লজ আছে, অনুসূচিত জাতিৰ বাবে হওক, অনুসূচিত জনজাতিৰ বাবে হওক, ইয়াৰ এটা ঐতিহাসিক নিশ্চয় গুৰুত্ব থাকিব, সামাজিক গুৰুত্ব নিশ্চয় থাকিব। এইটো কেনেধৰণে আৰম্ভ হ'ল, কি বিষয়ে, সেই বিষয়ে আপুনি অলপ ক'ব বিচাৰিব? ভাৰতবৰ্ষৰ স্বাধীনতা আন্দোলন যেতিয়াৰ পৰা আৰম্ভ হ'ল তেতিয়াৰ পৰা ব্ৰিটিছ সাম্ৰাজ্যবাদৰ গ্ৰাসত পৰি আমাৰ বহুবিলাকে অৰ্থনৈতিকভাৱে, সামাজিকভাৱে দুৰ্বল হৈ পৰিলে, আৰু তেওঁলোকৰ সংস্কৃতি, তেওঁলোকৰ পৰম্পৰা এটা বিপদজনক পৰ্যায়লৈ গ'ল। তেতিয়া ভাৰতবৰ্ষৰ সংবিধান যেতিয়া ৰচনা হৈছিলে, বিজ্ঞ ব্যক্তিসকলে এই সকলো দিশ সামৰি সৰ্বাংগীন উন্নতি সাধনৰ কাৰণে কেনেকৈ ইয়াক কৰিব পৰা যায়, আৰু এই যিটো বৈষম্যতা অৰ্থনৈতিকভাৱে, সামাজিকভাৱে, শৈক্ষিকভাৱে সৃষ্টি হোৱা যিটো বৈষম্যতা, সেই বৈষম্যতা দূৰ কৰাৰ কাৰণে, সমতাৰ পৰ্যায়লৈ সকলোকে অনাৰ কাৰণে সাংবিধানিক এটা ব্যৱস্থা কৰিলে, যিটোক সুৰক্ষা দিয়াৰ কাৰণে যিসকল দুৰ্বল সেই শ্ৰেণীৰ
যে বৈশিষ্ট্য বিশিষ্ট গুণানি গুণ থাকিব লাগিব, সেইখিনি থাকিলে সেইটো আধাৰত তেওঁলোকক শ্ৰেণীভুক্ত কৰিলে। আৰু ভাৰতবৰ্ষৰ সংবিধানৰ 341 আৰু 342 জনজাতি জনগোষ্ঠী এই সকলোবিলাকক শ্বিডিউল কাষ্ট আপুনি যিটো কথা কৈছে বা শ্বিডিউল ট্ৰাইবত সন্নিৱিষ্ট কৰা হ'ল। এইটো 1950 ৰাষ্ট্ৰপতিৰ যিখন ঘোষণাপত্ৰ বা যিখন আমি নটিচ বা ঘোষণাপত্ৰ বুলি কওঁ তাতে সেই যিসকলৰ নাম সন্নিৱিষ্ট হ'ল এইটো জনজাতিৰ ক্ষেত্ৰত বা যিটো অনুসূচিত জনজাতিয়ে বা অনুসূচিত জনজাতি বা যিটো শ্বিডিউল কাষ্ট এণ্ড শ্বিডিউল ট্ৰাইব হয় তেওঁলোকে এই সুবিধাখিনি পাব। আৰু এইটোকে সাৰোগত কৰি আমাৰ উদ্দেশ্য আছিলে যে ভাৰতবৰ্ষৰ সংবিধান অহাৰ 10 বছৰৰ ভিতৰত আমি সকলোকে সমতাৰ পৰ্যায়লৈ লৈ আহিবৰ কাৰণে যিটো প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া চলিব। কিন্তু অতি দুৰ্ভাগ্যৰ কথা যে এই যিটো অসমতা অৰ্থনৈতিকভাৱে, সামাজিকভাৱে, সাংস্কৃতিকভাৱে, শৈক্ষিকভাৱে এই সমতা কিন্তু আমি স্থাপন কৰিব নোৱাৰিলোঁ ভাৰতবৰ্ষ গণতন্ত্ৰত। সেইটো এটা দুৰ্ভাগ্যৰ কথা। আৰু আজি প্ৰায় 70 বছৰ পাৰ হৈ গ'ল আৰু 80 বছৰেই হ'বৰ হ'ল। এই 80 বছৰৰ ভিতৰতো আমি সেই সমতাৰ যিটো লক্ষ্য আছিলে সংবিধানৰ, সেই সমতাৰ লক্ষ্য আমি উপনীত হ'ব নোৱাৰাৰ কাৰণে সংৰক্ষণ ব্যৱস্থাটো ধাৰাবাহিকভাৱে চলাই যাব লগা হৈছে। আৰু সেইটোৰ কাৰণে বিভিন্ন ধৰণৰ বিদ্বেষৰ সৃষ্টি হৈছে আৰু বিভিন্ন ভুল বুজাবুজিৰ সৃষ্টি হৈছে। এই সমস্যাটো ৰোধ কৰাৰ এটা মানে সাংঘাতিক ধৰণৰ এটা সমস্যা, সাংঘাতিক ধৰণৰ এটা অৱস্থালৈ গৈছে। গতিকে এইখিনি ক্ষেত্ৰত সংৰক্ষণৰ আধাৰটোৱেই হৈছে ভাৰতবৰ্ষৰ সংবিধান। কিন্তু ভাৰতবৰ্ষৰ সংবিধানে এইটো কথাই কৈছিলে যে প্ৰথম যেতিয়া সংবিধান আহিছিলে তাত 10 বছৰৰ ভিতৰত আমি সমতা সকলোৰ পৰা পাম বুলি আশা কৰিছিল বা সকলো ধৰণৰ সমতা আহিব, সকলোৱে এখন সমতলত উপনীত হ'ব। কিন্তু সেইটো সম্ভৱপৰ হৈ নুঠাৰ কাৰণে এই সংৰক্ষণৰ ব্যৱস্থাটো থাকিলে। তাৰ পাছতে কালক্ৰমত এই 103 নং সাংবিধানিক সংশোধন হোৱাৰ প্ৰয়োজনীয়তা আহিলে যে শ্বিডিউল কাষ্ট, শ্বিডিউল ট্ৰাইব এইবিলাকৰ সাংবিধানিক সুৰক্ষা আছে কিন্তু অৰ্থনৈতিকভাৱে দুৰ্বল শ্ৰেণী এই বিভিন্ন তথ্য, চৰকাৰী তথ্য বা অন্যান্য তথ্যৰ আধাৰত এইটো যেতিয়া সিদ্ধান্ত হ'ল বা তথ্যবিলাক আহিলে তাৰ পৰা দেখা গ'ল যে অৰ্থনৈতিকভাৱে অনগ্ৰসৰ এটা শ্ৰেণীৰ নাগৰিকৰ সৃষ্টি হৈছে। গতিকে তেওঁলোককো এটা সুবিধা দিয়া হ'ব যে হ'ব লাগে যিহেতু গণতান্ত্ৰিক দেশত সকলোৰে সমতাৰ কৰ্তৃত্ব আছে বা সমতাৰ অধিকাৰ আছে। এই ধৰণে সাংবিধানিক পটভূমিত ইয়াৰ সৃষ্টি হ'ল। আৰু শ্বিডিউল কাষ্ট, শ্বিডিউল ট্ৰাইবৰ লগতে অন্যান্য অৰ্থনৈতিকভাৱে পিছপৰা যিটো শ্ৰেণী নাগৰিক সেই শ্ৰেণীৰ কাৰণে সংৰক্ষণৰ ব্যৱস্থা কৰা হ'ল। এই সংৰক্ষণৰ ব্যৱস্থা আমাৰ ভাৰতবৰ্ষৰ সৰ্বোচ্চ ন্যায়ালয়ে সিদ্ধান্ত কৰি দিয়া শিক্ষাৰ ক্ষেত্ৰত বা চাকৰি বা উন্নতিৰ পদোন্নতিৰ ক্ষেত্ৰত যিটো 50% আছিলে এতিয়া সেই বিষয়টোত এইটো এটা সুকীয়া এটা ব্যৱস্থা আহিলে। আৰু সেইকাৰণে এটা বৰ জটিল বিষয়। আৰু সেইকাৰণে এতিয়া 10% সংৰক্ষণৰ যিটো ব্যৱস্থা আহিলে অৰ্থনৈতিকভাৱে দুৰ্বল শ্ৰেণীৰ মানুহৰ কাৰণে, এতিয়া ভাৰতবৰ্ষত আমাৰ অসমৰ কথাই মই কওঁ, অসমত আছিলে সেই 50% যিটো সংৰক্ষণ তাৰ 49% আছিলে। আৰু অসম চৰকাৰে এইটো সিদ্ধান্ত ল'লে যে অৰ্থনৈতিকভাৱে পিছপৰা যিসকল আমাৰ অসমত মানুহ আছে তেখেতসকলৰ কাৰণে 10% সংৰক্ষণৰ ব্যৱস্থা কৰিলে। আৰু সেইমতে গৈ সংৰক্ষণৰ সংখ্যাটো হেৰি প্ৰায় 59 হ'লগৈ। এই ধৰণৰ বেলেগ ৰাজ্যতো সেই ধৰণৰ আছে। গতিকে এইটো এটা নতুন বিচাৰ্য বিষয়। আৰু সেইটোৰ ওপৰত মই নিশ্চয় ভাবোঁ যে সৰ্বোচ্চ ন্যায়ালয়ত যিধৰণে আবেদন কৰা হ'ল, যিধৰণে যুক্তি প্ৰদৰ্শন কৰা হ'ল আৰু ন্যায়াধীশসকলে এইটো পুংখানুপুংখ ভাবি তেখেতসকলৰ নিজৰ মতামত লিখিতভাৱে তাত প্ৰতিফলিত কৰিলে সেই বিচাৰত। আৰু সেই বিচাৰৰ এতিয়া আমি আমাৰ কাৰণে বা সকলোৰে কাৰণে বাধ্যতামূলক সংবিধানৰ 141 নং অনুচ্ছেদ মতে। ছাৰ, আপুনি সমতাৰ কথা ক'লে, এতিয়া সমতাৰ ধাৰণাটো, এতিয়া আপুনি জাতিগত যিটো সামাজিক সমতাৰ কথা ক'লে, এতিয়া অৰ্থনৈতিক সমতাৰ কথাটো থাকে, এতিয়া অৰ্থনৈতিকভাৱে দুৰ্বল শ্ৰেণীৰ বাবে সংৰক্ষণৰ কথা কোৱা হৈছে। ইতিমধ্যে আমি দেখিছোঁ যে ইমান দিনে সংৰক্ষণ থকাৰ পাছতো হয়তো ক'ৰবাত সেই সমতাৰ আমি যি লক্ষ্য আছিলে হয়তো উপনীত হয়তো ক'ৰবাত হ'ব পৰা নাই। তাৰ কাৰণেই সেই 10 বছৰৰ টাৰ্গেটৰ পাছতো আমি
ইয়াক আৰু সম্প্ৰসাৰ কৰি থাকিবলগা হৈছে। গতিকে এই যিটো অৰ্থনৈতিকভাৱে দুৰ্বল শ্ৰেণীৰ বাবে যিটো আপুনি সুপ্ৰিম কোৰ্টে যিটো সিদ্ধান্ত লৈছে সেইটোৰ ক্ষেত্ৰতো আপুনি এনেকুৱা কিবা হোৱাৰ সম্ভাৱনা আপুনি দেখে নেকি বা এনেকুৱা কিবা হ'ব পাৰে নেকি যে এইটো কিমান দিনলৈকে আৰু ইয়াক আপুনি বহাই গৈ থাকিব ধৰক আৰু যেনেকৈ OBC এটা নন ক্ৰিমিনেলৰ আমি কথা কওঁ তো তেনেকুৱা ধৰণৰ ইয়াৰ ক্ষেত্ৰতো এনেকুৱা ধৰণৰ কিবা প্ৰাসংগিকতা থাকিব পাৰে নেকি বা এনেকুৱা বিষয়ত আলোচনা হোৱাৰ প্ৰয়োজনীয়তা আপুনি কি বুলি ভাবে? এইটো এটা কথা হ'ল যে সমাজখন গতিশীল, পৰিৱৰ্তিত সমাজ ব্যৱস্থাত মানুহৰ আশা আকাংক্ষা এইবিলাক নতুন নতুন ৰূপ লয়। আৰু দ্বিতীয় কথা হৈছে যে আমি যিটো সমতাৰ প্ৰথম লক্ষ্য লৈছিলোঁ সেই অৰ্থনৈতিকভাৱে, শৈক্ষিকভাৱে, সামাজিকভাৱে, ৰাজনৈতিকভাৱে জাগৰণৰ সৃষ্টি কৰি তেওঁলোকক যিসকলক বিশেষভাৱে সুৰক্ষা প্ৰদান কৰা হৈছিলে, এইটো সুৰক্ষিত যিটো বৈষম্য, প্ৰটেক্টিভ ডিস্ক্ৰিমিনেশ্যন, সেই বস্তুটোৰ আধাৰত তেওঁলোকক আমি সকলো ধৰণৰ সৰ্বাংগীন উন্নতি সাধন কৰি সমতাৰ পৰ্যায়লৈ আনিব নোৱাৰাৰ কথাটো বিভিন্ন সৰ্বোচ্চ ন্যায়ালয়ৰ বিভিন্ন গোচৰ বা গোচৰ নিষ্পত্তিৰ ক্ষেত্ৰৰ পৰা আমি এই কথাটো অৱগত হৈছোঁ বা বিভিন্ন আলোচনা বিলোচনা বিভিন্ন ধৰণৰ কথা বতৰাৰ যোগেদি লিখনিৰ যোগেদি এইটো প্ৰতিপন্ন হৈছে যে আমি এতিয়াও সমতাৰ দৌৰতে আছোঁ, আমি এটা সমতাৰ পৰ্যায় পোৱাগৈ নাই। এতিয়া আপুনি যিটো ক'লে যে অৰ্থনৈতিকভাৱে অনগ্ৰসৰ যিসকল নাগৰিক আছে তেওঁলোকৰ ক্ষেত্ৰতো এইটো হ'ব পাৰে নেকি, সেইটো নিশ্চয় হ'ব পাৰে। যেনেকৈ মণ্ডল কমিছন এখন বহুওৱা হৈছিলে বিশেষ এতিয়া OBCৰ কাৰণে, অন্যান্য পিছপৰা জনগোষ্ঠীৰ কল্যাণৰ কাৰণে, এতিয়া তাত এই কথাটো স্পষ্ট হৈছে সেই যিটো মণ্ডল কমিশ্যনৰ ৰিপৰ্টৰ যিটো ইণ্ডিয়া চাইনিক কেছ হৈছিলে, বিচাৰ হৈছিলে, তাত এই কথাটো কোৱা হৈছিলে যে সেই শ্ৰেণীৰ মাজতে, অন্যান্য পিছপৰা শ্ৰেণীৰ মাজতে কিছুমানৰ অগ্ৰগতি হৈছে, সকলো দিশৰ পৰা তেওঁলোক আগুৱাই গৈছে, আৰু তেওঁলোকৰ ভিতৰতে কিছুমান অতি পিছপৰি থকা এটা অৱস্থাত তেওঁলোক ভুগি আছে। এইটো বিভিন্ন তথ্যৰ পৰা ওলায়, চৰকাৰী তথ্য বা অন্যান্য যিসকল সংস্থা আছে, যিবিলাক কৰ্তৃত্ব আছে, তেওঁলোকৰ এই তথ্যৰ পৰা এইটো স্পষ্টভাৱে প্ৰতিফলিত হয়। আৰু সেই ক্ৰিমি লেয়াৰ যিটো কোৱা হ'ল, সেই ক্ৰিমি লেয়াৰৰ কথাটো হ'ল যিসকল সকলো ভাৱৰ পৰা স্বাৱলম্বী, গতিকে তেওঁলোকক আৰু সুৰক্ষা দিয়াৰ কোনো কথা নাই। তেওঁলোকে যিটো সামাজিক ৰোগত বা সামাজিক ব্যাধিত তেওঁলোক আক্ৰান্ত আছিলে, এতিয়া তেওঁলোকে যিহেতু সেই ৰোগৰ পৰা মুক্ত হ'ল, অৰ্থমানে তেওঁলোকে অৰ্থনৈতিকভাৱে স্বাৱলম্বিতা লাভ কৰিলে, সামাজিকভাৱে শৈক্ষিকভাৱে তেওঁলোকে উন্নতি সাধন কৰিলে, আৰু তেওঁলোকৰ শ্ৰেণীৰ ভিতৰতে এক শ্ৰেণী সদায় অৱহেলিত হৈ থাকিলে বা তেওঁলোকক যিখিনি সুবিধা দি আগুৱাই নিব লাগিছিলে সেইটো এটা পৰিকল্পনা ৰূপায়ণৰ ক্ষেত্ৰত হয়তো অসুবিধা হ'ব পাৰে বা অন্যান্য সদিচ্ছাৰ কথা থাকে, ৰাজনৈতিক সদিচ্ছা থাকে, সামাজিক সদিচ্ছা, এই কথাবিলাক থাকে, গতিকে সেইটোৰ কাৰণে এই ব্যৱস্থাটো হৈছিলে। কিন্তু আমি যিটো আপুনি ক'লোঁ যে শ্বেডিউল কাষ্ট বা শ্বেডিউল ট্ৰাইবৰ ক্ষেত্ৰত এই কথাটো কিন্তু ক্ৰিমি লেয়াৰৰ কথাটো তাত নাই, কিন্তু নথকা কাৰণেই হয়তো এনেকুৱা হ'ব পাৰে যে আজি শ্বেডিউল কাষ্ট বা শ্বেডিউল ট্ৰাইব যিবিলাক জনগোষ্ঠী আছে তেওঁলোকৰ মাজতো, তেওঁলোকৰ ভিতৰৰে বহুবিলাকৰ হয়তো সকলো ধৰণৰ অগ্ৰগতি হৈছে, কিন্তু তাৰ ভিতৰতে সৰহসংখ্যকৰে হয়তো সেই অগ্ৰগতি তেওঁলোকে মুখ দেখা নাই আৰু সদায় এইটো পিছপৰা হেৰিয়াতে তেওঁলোকে অৱস্থাতে তেওঁলোকে থাকিব লগা হৈছে। সেই ধৰণৰ বৈষম্য দৃষ্টিগোচৰ হৈছে আৰু বিভিন্ন গোচৰত এই কথাটো যেতিয়া চৰকাৰী পক্ষ বা গোচৰ বা অন্যান্য পক্ষৰ পৰা যিবিলাক আলোচনা হয় বা জুডিচিয়াৰী বা ন্যায়পালিকাই এইবিলাক আলোচনা কৰে তেতিয়া এই কথাবিলাক স্পষ্ট হৈ উঠে, বহু ধৰণৰ গোচৰ তাতে হৈছে। আৰু সেইকাৰণে এইটো এটা মানে সমস্যা এনেকুৱা এটা হৈছে যে ইয়াক সমাধান কৰাটো যে এটা জটিল হৈ গৈছে। কিয় হৈছে? যে পৰিৱৰ্তিত সমাজ ব্যৱস্থাত আমাৰ যিহেতু গতিশীলতাত মানুহৰ আশা আকাংক্ষাৰ পৰিৱৰ্তন হৈ থাকে, অন্যান্য সামাজিক অৰ্থনৈতিক পৰিৱৰ্তন হৈ থাকে, ৰাজনৈতিক পৰিৱৰ্তন হৈ থাকে, এইবিলাকৰ কাৰণে এই সমস্যাটো একেবাৰে আকৌ সমাধান কৰাটো সম্ভৱপৰ হৈ উঠা নাই। এইটোৱে হৈছে আটাইতকৈ ডাঙৰ কথা। আৰু এই যিটো অৰ্থনৈতিকভাৱে পিছপৰা শ্ৰেণীৰ মাজতো আজি হয়তো তেওঁলোকে যিটো সুৰক্ষা পাইছে তাৰ ভিতৰতে হয়তো কিছুমানৰ অগ্ৰগতি হ'ব সকলো দিশত আৰু কিছুমান হয়তো অৱহেলিত হৈ ৰ'ব, এইটো ইণ্ট্ৰা কনফ্লিক্ট মানে তেওঁলোকৰ স্ব বিৰোধী
স্ববিৰোধী স্ববিৰোধী কাৰণ স্ববিৰোধিতাৰ কাৰণেও হ'ব পাৰে, নাইবা এইটো অন্যান্য ইণ্টাৰ মানে ইন বিটুইন অন্য জনগোষ্ঠীৰ লগতো তাৰ তুলনামূলকভাৱে এই বৈষম্যতাটো সদায় থাকি যাব পাৰে। এতিয়া স্ববিৰোধী যিটো কথা হৈছে, যিসকল জনগোষ্ঠীক বা যিসকলক আজি এই গণ্ডীৰ ভিতৰত ৰখা গ'ল অৰ্থনৈতিকভাৱে অনগ্ৰসৰ বুলি, তেওঁলোকৰ যিসকলে অগ্ৰগতি লাভ কৰিব তেওঁলোকে হয়তো তেওঁলোকৰ যিসকল বাকী বা থকা আছে তেওঁলোকক হয়তো অৱহেলা চকুৰে চাইছে, এইটো এটা কাৰণ হ'ব পাৰে, নাইবা অন্যান্য সামাজিক ব্যৱস্থাৰ যোগেদিও তেওঁলোক হয়তো অৱহেলিত হৈ যাব পাৰে, যেনেকৈ চেডুল কাষ্ট চেডুল ট্ৰাইব বা আদাৰ বেকৱাৰ্ড কমিউনিটি যিবিলাকৰ হৈছে সেই কথাবিলাক তাত থাকিব নিশ্চয়। আৰু সেইকাৰণে আমাৰ এটা অতি ডাইনামিক মানে অতি ক্ষিপ্ৰতৰভাৱে এই সমস্যাটো সমাধান কৰাৰ কাৰণে আমাৰ শৈক্ষিকভাৱে আৰু বিভিন্ন আলোচনা, ৰাজনৈতিক আলোচনাই হওক বা সংসদতেই হওক বা ন্যায়পালিকাৰ যোগেদিয়ে হওক, এই ব্যৱস্থাৰ এটা আশু সমাধানৰ কথা। আমি একেবাৰে সম্পূৰ্ণ সমস্যাটো সমাধান নহ'লেও 90% যদি সমস্যাটো সমাধান হয় তেতিয়াহ'লেও সেইটো এটা নিয়ন্ত্ৰণৰ ভিতৰত থাকিব বুলি মই ভাবোঁ, আৰু নহ'লে এই বৈষম্যতাটো ক্ৰমান্বয়ে বাঢ়ি যাব। সংৰক্ষণ দিয়াৰ নামত আজি হয়তো এনেকুৱা হৈছে যে চেডুল কাষ্ট চেডুল ট্ৰাইবৰ কথা আহিলে, OBC MOBCৰ কথা আহিলে, তাৰ পাছত এতিয়া অৰ্থনৈতিকভাৱে অনগ্ৰসৰ শ্ৰেণী আহিলে, তাৰপাছত হয়তো আৰু তেনেকুৱা এক শ্ৰেণীৰ মানুহ আহিব যি শ্ৰেণীয়ে আকৌ সংৰক্ষণ দাবী কৰিব, আৰু সেইটো তেনেকৈ দি গৈ থাকিব লাগিব। গতিকে সংৰক্ষণৰ সীমাটো 100% কেতিয়াবা হয়তো এনেকুৱা এটা ৰূপান্তৰ হোৱাৰ সম্ভাৱনা আছে। সেইকাৰণে সময় থাকোঁতে সকলোভাৱে ৰাজনৈতিকভাৱে ৰাজনৈতিক সদিচ্ছাৰ দ্বাৰা অন্যান্য সামাজিক সংস্থা বা সামাজিক দিশৰ পৰাও এই ধৰণৰ সুন্দৰ ভূমিকা যদি আমি গ্ৰহণ কৰোঁ তেতিয়াহ'লে এই বৈষম্যতাটো সোনকালে নাইকিয়া কৰিব পৰা যাব। তেতিয়াহে আমি এই সংৰক্ষণ যিটো ব্যৱস্থা আছে সংৰক্ষণ ব্যৱস্থাটো সম্পূৰ্ণভাৱে নাইকিয়া কৰি সকলোকে এটা সমতাৰ পৰ্যায়লৈ অনাৰ যিটো প্ৰথম পৰিকল্পনা আছিলে, প্ৰথম গ'ল বা লক্ষ্য আছিলে, সেই লক্ষ্যত আমি উপনীত হ'ব পাৰিম। যিহেতু এইটো 10 বছৰৰ ভিতৰত এই লক্ষ্যত উপনীত হোৱাৰ যিটো আমাৰ প্ৰতিশ্ৰুতি আছিলে সেইটো ভংগ হ'ল, এতিয়া প্ৰায় 80 বছৰে হ'বৰ হ'ল, এতিয়ালৈকে আমি সমতাৰ যিটো লক্ষ্য সেইটোত উপনীত হ'ব পৰা নাই। আৰু বিভিন্ন ধৰণৰ লক্ষ্য আছে, উন্নয়নৰ লক্ষ্য আছে, প্ৰগতিৰ লক্ষ্য আছে, সেইবিলাকৰ কথাটো আমি বাদেই দিছোঁ। এতিয়া সমতা পৰ্যায়তে যে আমি আহিব পৰা নাই, বাকীবিলাক অতি পিছুৱাই গৈ আছে, আৰু 100 বছৰৰ পাছতো তাৰ এটা সঠিক ৰূপান্তৰ সম্ভৱ নহ'ব। সেইকাৰণে সকলোৰে সদিচ্ছাৰ যোগেদি এই সমস্যা সমাধান কৰিব লাগিব, নহ'লে ই আৰু গুৰুতৰ ৰূপ ধাৰণ কৰিব। আৰু মই আকৌ এই সুপ্ৰিম কোৰ্টৰ শেহতীয়া ৰায়টোলৈ ঘূৰি আহিছোঁ। আমি দেখিছোঁ যে যিহেতু এইটো এটা 3 জনৰ বিপৰীতে 2 জনৰ এটা ৰায়, গতিকে এইটো সংখ্যাগরিষ্ঠ কিন্তু নিরঙ্কুশ সংখ্যাগরিষ্ঠটো হয়তো নহয়, হয়তো 5-0 নহয়। গতিকে তাত হয়তো তর্কৰ বা তাত আলোচনার মই যদি কবলে যাওঁ থল হয়তো থাকিব পাৰে। গতিকে যদি মই আপোনাক সুধো যে ন্যায় ব্যবস্থার ফালৰ পৰা এই ৰায়টোক লৈ কি কি সম্ভাৱনা হয়তো হ'ব পাৰে, আলোচনাৰ কথা কৈছোঁ। আৰু 2 নম্বৰ কথাটো এইটোও মই আপোনাৰ পৰা জানিব বিচাৰিম যে এই ৰায়ৰ ফলত যিহেতু ইয়াক এতিয়া মানিবলৈ সকলো বাধ্য, আৰু আমি দেখিছোঁ বিভিন্নজনে ইতিমধ্যে ইয়াক প্ৰশংসাও কৰা আমি দেখিবলৈ পোৱা গৈছে, গতিকে ইয়াৰ সামাজিকভাৱে ইয়াৰ প্ৰভাৱটো, ইমিডিয়েট প্ৰভাৱটো আৰু এটা লং টাৰ্ম দীঘলীয়া সময়ত যদি চাবলৈ যাওঁ, এইটো চমুকৈ যদি আপুনি সেই বিষয়ে কয়। এতিয়া প্ৰথম কথা হৈছে কি, সৰ্বোচ্চ ন্যায়ালয়ৰ 5-জনীয়া বিচাৰপীঠে এইটো এটা সিদ্ধান্তলৈ আহিলে আৰু তেখেতসকলৰ মতামত প্ৰকাশ কৰিলে, সেইটো তেখেতসকলৰ এটা ন্যায়িক স্বতন্ত্ৰতা আছে সেইধৰণে প্ৰকাশ কৰিলে। আৰু মোৰ দৃষ্টিভংগীৰে আগৰ যিটো অভিজ্ঞতা 1950 চনৰ পৰা এনেকুৱা ধৰণৰ ৰায় আমি দেখি আহিছোঁ, মানে বেছি উল্লেখ নকৰোঁ, ৰায় দেখি আহিছোঁ, কেতিয়াবা তাত দেখা যায় সংখ্যালঘিষ্ঠ যিসকল আছে ন্যায়াধীশ তেখেতসকলৰ যিখিনি বক্তব্য মন্তব্য সংবিধানৰ আধাৰত সেইটো হয়তো সেই সময়ত প্ৰাসংগিক নহয়, কালক্ৰমত দেখা যায় পৰিৱৰ্তিত সমাজ ব্যৱস্থাত আকৌ যেতিয়া এই এনেকুৱা আনুষাংগিক বিষয় তাত আলোচনা হয় সৰ্বোচ্চ ন্যায়ালয়ত, তেতিয়া কিন্তু এই যিটো সংখ্যাগরিষ্ঠ যিসকল ন্যায়াধীশ আছিলে তেখেতসকলৰ মতামত ই প্ৰাসংগিক হৈ উঠে, এইটো সময়ৰ লগত নিৰ্ভৰশীল। আৰু দ্বিতীয় কথা হৈছে যে তেওঁলোকৰ যুক্তি
নিশ্চয় তাত ভেটি আছে, আধাৰ আছে। আৰু এতিয়া কথাটো হ'ল যে তাত মানুহৰ ছেটিছফেকশ্যন বা সন্তুষ্টি বা অসন্তুষ্টিৰ কথা থাকিব পাৰে। আৰু এই যিটো আমাৰ বিচাৰ ব্যৱস্থা ব্ৰিটিছ পদ্ধতিৰে হোৱা যিটো বিচাৰ ব্যৱস্থা, এই বিচাৰ ব্যৱস্থাত দুয়োটা দলকে কেতিয়াও একেলগে সন্তুষ্ট কৰিব পৰা নাযায়। ই এডভাইজৰী বিচাৰ হয় বা যেনেকৈ হয়। এতিয়া তাত কথাটো হ'ল যে এক শ্ৰেণীৰ মানুহে এইটোত হয়তো অসন্তুষ্টি প্ৰকাশ কৰিব, অসন্তুষ্টি প্ৰকাশ কৰি তেখেতসকলে হয়তো এই যিটো আধাৰত এই বিচাৰটো হ'ল সেইটোৰ ওপৰত বেছ কৰি তেখেতসকলে হয়তো আকৌ আদালতৰ কাষ চাপিব পৰাৰ ব্যৱস্থা আছে। তেখেতসকলে হয়তো চাপিব আৰু যেতিয়া তেনেকৈ আবেদন দিব তেতিয়া যে আমাৰ এইকেইটা বিষয়ত ভালকৈ আলোকপাত কৰা নহ'ল, এইকেইটা বিষয়ত আলোকপাত কৰিলে বিষয়টো হয়তো এনেকুৱা হ'লহেঁতেন, এই ধৰণৰ কথা তাত থাকিব পাৰে। তাত কোনো মানে পৰিসীমা নাই। সেইটোৰ যোগেদি যদি তেখেতসকলে যিকোনো ব্যক্তি বা যিকোনো সংস্থাই যদি আবেদন দিয়ে যে এই ৰায়টোৰ আমি সন্তুষ্ট নহয়, গতিকে ইয়াৰ পুনৰীক্ষণৰ এটা ব্যৱস্থা কৰিব লাগে, তেতিয়া আদালতত বহিব, আদালতৰ ন্যায়াধীশসকলে চাব বিশেষভাৱে, তেখেতসকলৰ নিজৰ সমিতি থাকে যিটো ফুল কোৰ্ট বুলি কোৱা যায়, তাত থাকিব আৰু তাত আলোচনা কৰিব। তাত যদি দেখে যে এইটোৰ পুনৰীক্ষণৰ এটা প্ৰয়োজনীয়তা আছে, সেইটো যদি তেখেতসকলে অনুভৱ কৰে, তেতিয়াহ'লে সৰ্বোচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশৰ সেইটো কৰ্তৃত্ব থাকে আকৌ তেনেকৈ বিচাৰপীঠ গঠন কৰা। তেতিয়াহ'লে হয়তো তাতকৈ বোলে নজনীয়া বিচাৰপীঠৰ যদি প্ৰয়োজন বুলি অনুভৱ কৰে ন্যায়াধীশসকলে বা মুখ্য ন্যায়াধীশে সকলোৰে পৰামৰ্শ লৈ, তেতিয়াহ'লে সেইটো হয়তো পুনৰ বিচাৰৰ পুনৰীক্ষণৰ এটা সুবিধা থাকিব পাৰে। আৰু দ্বিতীয় কথা হৈছে কি, সেইটো যদি অগ্ৰাহ্য কৰে যে আমি আদালতত দিলোঁ যে এই ৰায়টোত এইখিনি আমি পাইছোঁ বৈষম্যমূলক হেৰি বা এইখিনি আলোচনা ভালকৈ নহ'ল, এইটোৰ আলোকপাত ভালকৈ নহ'ল, এইখিনি কৰিলে আমি এটা শুদ্ধ হেৰি পাম বুলি, এইটো হ'ল আমাৰ মতামত। কিন্তু ন্যায়াধীশসকলক বা আদালতক এইটো সম্পূৰ্ণ কৰ্তৃত্ব দিয়া হৈছে, তেখেতসকলৰ স্বতন্ত্ৰ যিটো অধিকাৰ সেই অধিকাৰ তেওঁলোকে সাব্যস্ত কৰি যদি সিদ্ধান্তত আহে যে এইটো বিচাৰ কৰাটো বাঞ্ছনীয় হ'ব সামাজিক দিশৰ পৰা, অৰ্থনৈতিক অন্যান্য দিশৰ পৰা, যদি তেওঁলোক এইটোত সন্তুষ্টি হয় বা সন্তুষ্ট হয়, তেতিয়াহ'লে তেখেতসকলে হয়তো এইটো পুনৰীক্ষণৰ ব্যৱস্থাৰ কাৰণে পৰামৰ্শ দিব পাৰে বা সিদ্ধান্ত ল'ব পাৰে। আৰু সৰ্বোচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশে হয়তো তাতোকৈ ডাঙৰ বিচাৰপীঠ বা পীঠখন গঠন কৰি দিয়াৰ এটা সুবিধা থাকিব পাৰে। কিন্তু যদি তেখেতসকলৰ সন্মত নহয় তেতিয়াহ'লে এইটো ইয়াতে পৰিসীমিত হ'ব আৰু সেইটোৱে আইন বুলি স্বীকৃত হ'ব আমাৰ ভাৰতবৰ্ষৰ সংবিধানৰ অনুচ্ছেদ 141 মতে। দ্বিতীয় কথা হ'ল, সামাজিক দিশত এটা বস্তুৱেই হয় যে কোনো এখন আদালতৰ ৰায়ে দুয়োটা পক্ষক বা সকলো পক্ষক সমানে সন্তুষ্টি দিব নোৱাৰে। এই আমাৰ যিটো প্ৰক্ৰিয়া চলি আছে, কিন্তু সেইটো সন্তুষ্টি বা অসন্তুষ্টি, সামাজিক সন্তুষ্টি বা অসন্তুষ্টি ওপৰত ন্যায়ালয়ক যিটো কৰ্তৃত্ব দিয়া হৈছে, স্বাধীনতা বা ইণ্ডিপেণ্ডেঞ্চি যিটো দিয়া হৈছে যে তেখেতসকলে যিটো সিদ্ধান্ত কৰি দিব সেইটোকে আমি মানি চলিবই লাগিব। আমাৰ সন্তুষ্টি বা অসন্তুষ্টি কোনো তাত কথা থাকিব নোৱাৰে, যিহেতু সাংবিধানিকভাৱে তেখেতসকলক সেই কৰ্তৃত্বটো দিয়া হৈছে, আৰু তেতিয়া সমাজেও সেইটোকে গ্ৰহণ কৰিব লাগিব। সন্তুষ্টিৰ কথাটোৱে চাওক, 100% সন্তুষ্টি কোনো ন্যায়ালয়ৰ কোনো বিচাৰতে থাকিব নোৱাৰে। গতিকে এই যিটো প্ৰক্ৰিয়া আমাৰ চলি আছে, সাংবিধানিক প্ৰক্ৰিয়া, গতিকে অসন্তুষ্টি সদায় থাকি যাব আৰু এইটো শেষ হৈ যোৱাৰ পাছতো অসন্তুষ্টিৰ অৱকাশ নিশ্চয় থাকিব, কাৰণ মানুহটোৰ প্ৰতি মনটো, ধানটোৰ প্ৰতি কণটো, এই কথাটো আছে। গতিকে সেইটো তেনেকৈ থাকি যাব বুলি মই ভাবোঁ। কিন্তু যদি দেখা যায় যে সৰ্বোচ্চ ন্যায়ালয়ৰ ন্যায়াধীশসকলে বা আলোচনাৰ যোগেদি এইটো সিদ্ধান্তলৈ আহে যে ইয়াৰ পুনৰীক্ষণৰ ব্যৱস্থা কৰাটো ভাল হ'ব, যে এইকেইটা দিশ আমি চোৱাটো ভাল হ'ব, সমাজৰ এই চেণ্টিমেণ্টটো আমি ভালকৈ চাব লাগিব, সেইটো অৱকাশ থাকিব পাৰে, আৰু নহ'লে এইটো ইমানতেই সমাপ্তি হ'ব, সিয়ে শেষ ৰূপ ল'ব। আপোনাক ধন্যবাদ ইমানখিনি সময় আমাক দিয়াৰ কাৰণে, আৰু আপুনি যথেষ্ট সুন্দৰকৈ আমাৰ দৰ্শকসকলৰ বাবে অত্যন্ত সৰলভাৱে আচলতে যদি ক'বলৈ যাওঁ আপুনি ব্যাখ্যা কৰিলে কথাখিনি, আৰু ঐতিহাসিক পটভূমিও আপুনি ক'লে, ইয়াৰ যিখিনি ন্যায়িক
পইণ্টছ আছে লিগেল চিষ্টেমৰ ফালৰ পৰা, সেইখিনি কথাও আপুনি ক'লে মই নিশ্চিত যে আমাৰ দৰ্শকসকল যথেষ্ট ইয়াৰ পৰা উপকৃত হ'ব আৰু তেওঁলোকক চিন্তাৰ খোৰাক যোগাব। মই আপোনাক এইখিনি আপোনাৰ বহুমূলীয়া সময় দিয়াৰ বাবে পুনৰবাৰ ধন্যবাদ জনাইছোঁ। এইখিনিয়েই আছিল আমাৰ আজিৰ আলোচনা, যি আমি উচ্চতম ন্যায়ালয়ৰ এটা বিশেষ ৰায়দান সম্পৰ্কত আমি কিছু কথা পাতিলোঁ। আমি নিশ্চিত যে বিশিষ্ট আইনজ্ঞ ৰমেশ চন্দ্ৰ বৰপাত্ৰগোহাঁই যিখিনি কথা ক'লে, সেই কথাখিনিৰ পৰা আমাৰ দৰ্শকসকলে এই যি সংবিধান সংশোধনী সন্দৰ্ভত, যি সংৰক্ষণ সন্দৰ্ভত উচ্চতম ন্যায়ালয়ৰ যি ৰায়, তাৰ সন্দৰ্ভত তেওঁলোকে নিজৰ মতে বিচাৰ বিবেচনা কৰিবলৈ যথেষ্ট সমল পাব। তেওঁলোকে ইয়াৰ ওপৰত আলাপ আলোচনা বা তৰ্কও হয়তো কৰিব পাৰে। তেওঁলোকে ন্যায় ব্যৱস্থা সন্দৰ্ভতো যথেষ্ট কথা ছাৰে ক'লে। গতিকে মই সকলোকে পুনৰবাৰ ধন্যবাদ জনাইছোঁ। আজিৰ সাক্ষাৎকাৰ অনুষ্ঠানৰ পৰা মই শান্তনু ৰৌমৰীয়াই বিদায় মাৰিছোঁ। ধন্যবাদ।